ছাত্ৰ-ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে আজিৰ ভিডিঅ'লৈ স্বাগত জনাইছোঁ। আজিৰ ভিডিঅ'টোত BA ফাৰ্ষ্ট ছেমিষ্টাৰ এণ্ড থাৰ্ড ছেমিষ্টাৰ ইকনমিক্স মেজৰ নিউ এডুকেশ্যন পলিচিৰ আণ্ডাৰত হ'ব। ফাৰ্ষ্ট ছেমিষ্টাৰত যদি আমি কওঁ তেতিয়াহ'লে ফাৰ্ষ্ট ছেমিষ্টাৰৰ আমি ইউনিট নম্বৰ 4 আণ্ডাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি এণ্ড ইউনিট নম্বৰ 2 আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ টপিকটো পঢ়িবলৈ পাওঁ আৰু থাৰ্ড ছেমিষ্টাৰ কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ আছে। মই থাম্বনেইলত পুনৰ এইটো দি দিম, তোমালোকে থাম্বনেইলটো চাবা, যিহেতু এইবাৰ থাৰ্ড ছেমিষ্টাৰটো আমি মাৰ্কেটৰ টপিকটো পঢ়িব লগা হ'ব গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কাৰণে এই টপিকটো নহয়, ঠিক আছে। আজিৰ ভিডিঅ'টোত একেবাৰে বেছিককৈ মই তোমালোকক বুজাব বিচাৰিছোঁ, য'ত তোমালোকে কোনো ধৰণৰ ইয়াত মুখস্থ কৰিবলৈ কোনো প্ৰয়োজন নাই। কেনেধৰণে আমি ষ্টেপ বাই ষ্টেপ আলোচনা কৰি যাব পাৰোঁ তেনেধৰণেই নোটছটো বনোৱা হৈছে। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে বুজি পাবা। যিখিনি অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰী আছিলা, এইবাৰ তোমালোকে প্ৰথম ইংৰাজী মাধ্যমত লিখিব বিচাৰিছা, তোমালোকেও কনচেপ্টটো বুজি পাবা। যেতিয়া নোটছটো মই তোমালোকক বুজাই যাম বা ইয়াত যিখিনি লিখি থোৱা হৈছে সেইখিনি যেতিয়া তুমি পঢ়ি চাবা, তেতিয়া তুমি নিজৰ লেংগুৱেজতে যে পঢ়ি আছা তেনেধৰণে লাগিব। আৰু যিমান পাৰা সিমান ইকনমিক্সত ইজি ৱেত বুজিবলৈ চেষ্টা কৰা, যিহেতু তোমালোকে এতিয়া প্ৰথম ছেমিষ্টাৰ আৰু বহুত ষ্টুডেণ্টৰ এটাই প্ৰব্লেম আছে, আগতে অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰী আছিলে আৰু এতিয়া ইংৰাজী মাধ্যমত লিখিবলৈ গৈছে আৰু বহুতে হয়তো ভয় খাইছে বা আমাৰ ছাবস্ক্ৰিপশ্যন কৰ্চত এনেকুৱা ষ্টুডেণ্টো আছে যিখিনিয়ে প্ৰথমতে ভাবিছিলে যে ইংৰাজী মাধ্যমত ল'ম, কিন্তু তেওঁলোকৰ হয়তো কনফিডেন্সৰ অভাৱৰ কাৰণে আকৌ ইংৰাজী মাধ্যমৰ পৰা অসমীয়া মাধ্যমলৈ যাবলৈ বিচাৰিছে, ঠিক আছে। তাত কোনো প্ৰব্লেম নাই। মই ভাবোঁ এই যোনখন পেপাৰ হয়, এই পেপাৰখন তোমালোকে যদিও অসমীয়া মিডিয়ামত আগতে পঢ়ি আহিছিলা, তথাপিতো ইংৰাজী মাধ্যমত খুব ধুনীয়াকৈ লিখিব পাৰিবা, কাৰণ ময়ো এগৰাকী অসমীয়া মিডিয়ামৰ ছাত্ৰী আছিলোঁ। গতিকে অসমীয়া মিডিয়ামৰ পৰা ফাৰ্ষ্ট ছেমিষ্টাৰত ইংৰাজী মাধ্যমত লওঁতে প্ৰথমতে অলপমান প্ৰব্লেম হৈছিলে, এইটো ক'ব বিচৰা নাই যে প্ৰব্লেম হোৱা নাছিলে, কিন্তু প্ৰব্লেম যদিও হৈছিলে, যেতিয়া তুমি সেই যিখিনি কনচেপ্ট থাকে সেই কনচেপ্টখিনি যেতিয়া তুমি বুজিবলৈ চেষ্টা কৰিবা, প্ৰথমতে মই এইটো ক'ব বিচৰা নাই যে তুমি যদি ইংৰাজীত লিখিম বুলি ভাবিছা তুমি ডাইৰেক্টলি অসমীয়া মিডিয়ামৰ বুকখনে পঢ়া, সেইটো মই কোৱা নাই। ইজি এখন বুক চোৱা আৰু সেই বুকখন যেতিয়া তুমি চাবা, চোৱাৰ পিছত সেই কনচেপ্টটো তুমি মাল্টিপল টাইম পঢ়িবলৈ যোৱা। আজি তোমাক কলেজত যিখিনি টপিক পঢ়াইছে সেই টপিকটো তুমি ঘৰত আহি বুজিবলৈ চেষ্টা কৰা আৰু তেনেধৰণে এটা ডেইলি যদি তুমি এটা টাৰ্গেট লৈ লোৱা যে আজি মই এইটো কনচেপ্ট ক্লিয়াৰ কৰিম, এনেধৰণে যদি তুমি টাৰ্গেট লৈ লোৱা, তেতিয়াহ'লে এক্সাম সময়লৈকে তোমালোকে এই চিলেবাছখন মাল্টিপল টাইম ৰিভিজন কৰিব পাৰিবা। আৰু যিমানেই পঢ়িবা তেতিয়া তোমালোকৰ কাৰণে বস্তুখিনি ইজি হৈ যাব, কাৰণ ইয়াত সকলোৱে ইংৰাজী গ্ৰামাৰ সকলোৱেই জানে আৰু ইয়াত যোনটো ইকনমিক্সৰ টাৰ্মছ আছে এই টাৰ্মছবিলাক ইংৰাজীত বেছি টান নহয়, ঠিক আছে। ইংলিছত লিখিব পাৰিলে ভালহে, যিহেতু আমাৰ কলেজতো বেছিকৈ শিকায়। মই এইটো ক'ব বিচৰা নাই যে তোমালোকে অসমীয়াত নিলিখিবা, ঠিক আছে। যিহেতু তোমালোকৰ কমেণ্টছবিলাক আহে যে ইংৰাজী লিখিবলৈ মন আছে কিন্তু ভয় লাগিছে যদিহে মোৰ পাৰ্চেণ্টেজটো কমি যায়, গতিকে তোমালোকৰ সেই কনফিডেন্সটোৰ কাৰণে কৈছোঁ, যদি তোমালোকে ইচ্ছা কৰা লিখিব পাৰা, কোনো প্ৰব্লেম নাই। আদাৰৱাইজ অসমীয়া মিডিয়ামত লিখিলেও সেই সমানেই নম্বৰ পাবা, যিটো শুদ্ধ হয় সেইটোৱে পাবা, ইংৰাজী অসমীয়া বুলি কোনো কথা নাই। কিন্তু যাৰ লিখিবলৈ মন আছে কিন্তু মনত সাহস গোটাব পৰা নাই, সেইখিনি ছাত্ৰ ছাত্ৰীৰ কাৰণেহে কৈছোঁ কথাটো। তোমালোকে ভিডিঅ'টো ভালদৰে এবাৰ চোৱাচোন, ইয়াতনো কি টান আছে। মোৰ ভিডিঅ'ৰ কমেণ্টত তোমালোকে জনাবা যে এই ভিডিঅ'টো চোৱাৰ পিছতনো তোমালোকে এই টপিকটোকে ধৰি লৈছোঁ কিনো টান পাইছা, ঠিক আছে। টপিকটোত আজি আলোচনা কৰিম প্ৰাইচ ডিটাৰমিনেশ্যন আণ্ডাৰ পাৰফেক্ট কম্পিটিশ্যন। এতিয়া পাৰফেক্ট কম্পিটিশ্যন বুলি যদি কওঁ, পাৰফেক্ট কম্পিটিশ্যন এখনৰ বুলি কওঁতে আমি পাৰফেক্ট কম্পিটিশ্যনৰ কেৰেক্টাৰিষ্টিক্সবিলাক জানিব লাগিব। ডেট মিনছ বৈশিষ্ট্য, তাৰ কি কি চাৰিত্ৰিক বৈশিষ্ট্য আছে, পাৰফেক্ট কম্পিটিশ্যননো কি হয়, তাৰপিছত তোমালোকে ইয়াত মনোপলি মাৰ্কেট পঢ়িব লাগিব, ঠিক আছে। এই মাৰ্কেটবিলাকৰ প্ৰত্যেকৰে বৈশিষ্ট্যবিলাক যেতিয়া আমি বুজি যাম তেতিয়া আমাৰ আধা কামটো হৈয়ে যায়, ঠিক আছে। বৈশিষ্ট্য যিখিনি ষ্টুডেণ্টে ভালকৈ বুজি পোৱা সেইখিনি তাৰ কাৰ্ভবিলাক নিজে নিজে তোমালোকে বনাব পৰা হৈ যাবা, ঠিক আছে। এতিয়া চোৱা, যোনখন পাৰফেক্ট কম্পিটিশ্যনৰ কনচেপ্ট লৈছোঁ, মই প্ৰথমতে পাৰফেক্ট কম্পিটিশ্যননো কি হয় সেইটো অকণমান থুলমূলকৈহে দেখুৱাই দিছোঁ, যাতে তোমালোকৰ বস্তুখিনি বুজিবলৈ ইজি হৈ যায়, ঠিক আছে। অ'কে, এতিয়া চাবা, a perfectly competitive market is one in which the number of buyers and sellers is very large and all engage in buying and selling homogeneous product without any artificial restriction and processing perfect knowledge of the market at a time. ইয়াত যিখিনি পাৰফেক্ট কম্পিটিশ্যনৰ মেইন বৈশিষ্ট্য, গোটেই বৈশিষ্ট্যখিনি কিন্তু ডেফিনেশ্যনটোতে সোমাই আছে, ঠিক আছে। মই অসমীয়াটো কৈ যাম, ভালদৰে শুনি যাবা।
A perfectly competitive market is one in which the number of buyers and sellers is very large. We know that in case of perfect competition, a large numbers of buyers and sellers. এখন যেটো আমি এখন পঢ়ি আছো পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰ, ঠিক আছে। পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰ এনেকুৱা এখন বজাৰ য'ত অসংখ্য ক্ৰেতা আৰু বিক্ৰেতা তাত দেখিবলৈ আমি পাওঁ। সেইটো এটা পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ বৈশিষ্ট্য। All engage in buying and selling a homogeneous product. দুটা প্ৰডাক্ট আছে, এটা হৈছে হোমোজেনিয়াছ আৰু আনটো হৈছে হেটেৰোজেনিয়াছ। হোমোজেনিয়াছ মানে হৈছে সমজাতীয়। পাৰফেক্ট কম্পিটিশ্যনখন এনেকুৱা এখন মাৰ্কেট যোনখনত অসংখ্য ক্ৰেতা বিক্ৰেতা থাকিব। ছেকেণ্ড কথাটো হৈছে যে ইয়াত যিখিনি বস্তু মানুহে বিক্ৰী কৰিবলৈ যাব বা যিখিনি মানুহে যিবোৰ বস্তু তেওঁলোকে কিনি আনিব সমজাতীয় হ'ব। তাৰ কাৰণে মই এখন তোমাক বজাৰলৈ লৈ যাব বিচাৰিছোঁ। জাষ্ট উদাহৰণহে দিছোঁ দেই, পৰীক্ষাত কিন্তু তোমালোকে ইকনমিক্সৰ পইণ্ট অফ ভিউৰ পৰাই মেনশ্যন কৰিবা। মই যেতিয়া বস্তুখিনি বুজাই যাওঁ বুজাওঁতে কিছুমান উদাহৰণ এইকাৰণে দিওঁ যাতে তোমালোকৰ মনত সেই পিকচাৰখন আহি যায়, আৰু যেতিয়া সেই পিকচাৰখন আহিব তেতিয়া ইকনমিক্স ইজি হৈ যাব। এতিয়া চোৱা, এখন তুমি মাৰ্কেটলৈ লৈ গৈছোঁ, সেই মাৰ্কেট এনেকুৱা এখন তুমি মাৰ্কেটত গৈছা য'ত অসংখ্য কি আছে বিক্ৰেতা আছে, বহুত চেলাৰ্ছ আছে, কিন্তু তেওঁলোকৰ মাজৰ সিমিলাৰটো হৈছে সাদৃশ্যটো হৈছে যে তেওঁলোকৰ চবৰে ওচৰত একেটা ধৰণৰ বস্তুৱে আছে। হোমোজেনিয়াছ প্ৰডাক্ট বুলি যেতিয়া আমি কওঁ, সমজাতীয় বুলি কওঁ, তেতিয়া আমাৰ কি হ'ব, সেই বস্তুটোৰ কোৱালিটি একে হ'ব, তাৰ কোৱান্টিটি একে হ'ব, সাইজ একে হ'ব, কালাৰ একে হ'ব, টেষ্ট একে হ'ব, প্ৰাইচ একে হ'ব, ঠিক আছে। কোনো ধৰণৰ তাৰ ডিফাৰেঞ্চ নাথাকে। আজি যদি তুমি ABCD তিনিজন আছে বিক্ৰেতা, সেই তিনিজনৰ ওচৰলৈ যদি তুমি যোৱা, তিনিওজনৰ ওচৰতে তুমি একে ধৰণৰ বস্তুৱে লাভ কৰিবা, বুজি পাইছা। চবেই কি কৈছে হোমোজেনিয়াছ প্ৰডাক্ট বিক্ৰী কৰে, কিন্তু ৰিয়েল ৱৰ্ল্ডত যদি আমি চাওঁ এই পাৰফেক্ট কম্পিটিশ্যনখন দেখিবলৈ পোৱা নাযায়। যদিও নাযায় কিন্তু আমি মাৰ্কেটৰ বেছ হিচাপে পাৰফেক্ট কম্পিটিশ্যন সদায় পঢ়িব লাগিব, আৰু সেইটো বহুত বেছি ইম্পৰ্টেণ্ট। আমাৰ যিখিনি ক্লাছিকেল থিয়ৰী আছিলে, তোমালোকে যেতিয়া আগলৈ থিয়ৰীবিলাক পাবা, এইবাৰ বাৰু নহয় পিছত গম পাবা যে পাৰফেক্ট কম্পিটিশ্যনৰ ওপৰত বেছ কৰি আমাৰ ক্লাছিকেল ইকনমিক্সে বহুত কিছুমান আমাক থিয়ৰী দি থৈ গৈছে। গতিকে সেইখিনি ওপৰত বেছ কৰি আমি ইকনমিক্স অধ্যয়ন কৰিব লাগিব। গতিকে পাৰফেক্ট কম্পিটিশ্যনটো জনাটো বহুত বেছি প্ৰয়োজন, ঠিক আছে। যদিও ৰিয়েল ৱৰ্ল্ডত বৰ্তমান এই যোনটো পাৰফেক্ট কম্পিটিশ্যন আমি দেখিবলৈ নাপাওঁ, তথাপিতো কিন্তু আমি এই পাৰফেক্ট কম্পিটিশ্যনখন ডিটেইলছত আমি পঢ়িব লগা হয়, ঠিক আছে। এতিয়া হোমোজেনিয়াছ বুজি পাইছা। নেক্সট কৈছে উইদাউট এনি আৰ্টিফিচিয়েল ৰেষ্ট্ৰিকশ্যন। ইয়াত কোনো ধৰণৰ কৃত্ৰিমভাৱে তাক বাধা প্ৰদান কৰিব নোৱাৰে, ঠিক আছে। সেই পাৰফেক্ট কম্পিটিশ্যনৰ ভিতৰলৈ যিকোনো ব্যক্তি তাত প্ৰৱেশ কৰিব পাৰে বা যিকোনো ব্যক্তি প্ৰস্থান কৰিব পাৰে। সেই মাৰ্কেটখনৰ ভিতৰলৈ আজি তুমি যদি যোৱা বস্তু বিক্ৰী কৰিবলৈ, তুমিও যাব পাৰিবা, ময়ো যাব পাৰিম, সকলো যাব পাৰিব, তাত কোনো ধৰণৰ বাধা নাই, ঠিক আছে। আৰু যেতিয়াই তুমি মন যায় তুমি তোমাৰ দোকান বন্ধ কৰি বা তোমাৰ ব্যৱসায় বন্ধ কৰি তুমি ওলাই আহিব পাৰা। ঠিক তেনেধৰণে যদি আমি বস্তু কিনিবলৈ যদি যাওঁ, বস্তু কিনিবলৈ যাতে যেতিয়াই যাব পাৰোঁ, যেনেধৰণে আমি যাব পাৰোঁ ঠিক তেনেধৰণে আমি ওলাই আহিব পাৰোঁ। ক্ৰেতা আৰু বিক্ৰেতাৰ ক্ষেত্ৰত প্ৰস্থান আৰু প্ৰৱেশ দুয়োটাই মুকলি থাকে, ঠিক আছে। এইটো এটা বৈশিষ্ট্য হয়। নেক্সটটো হৈছে প্ৰচেছিং পাৰফেক্ট নলেজ অফ দ্য মাৰ্কেট এট টাইম। আৰু এটা কথা, যোনখন পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰ হয়, সেই পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰখনৰ বিষয়ে প্ৰত্যেকজন ব্যক্তিৰ পাৰফেক্ট নলেজ থাকে বুলি ইয়াত কি হয় ধৰি লোৱা হয়, ঠিক আছে। গতিকে এইখিনি হৈছে পাৰফেক্ট কম্পিটিশ্যনখনৰ বিশেষ বৈশিষ্ট্য, ঠিক আছে। আমি জাষ্ট এই বৈশিষ্ট্যখিনি আলোচনা কৰিলোঁ। পাৰফেক্ট কম্পিটিশ্যননো কি হয়, ঠিক আছে। এতিয়া আমাৰ বিষয়বস্তু হৈছে যে প্ৰাইচ ডিটাৰমিনেশ্যনটো কেনেধৰণে হয়, যে এখন পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ যেতিয়া আমি দৰ নিৰ্ধাৰণৰ কথা কওঁ, কেনেধৰণেনো ইয়াৰ দৰ নিৰ্ধাৰণ হয় চাওঁ আহা। ইয়াত চোৱা, আণ্ডাৰ পাৰফেক্ট কম্পিটিশ্যন প্ৰাইচ ডিটাৰমিনেশ্যন ডিটাৰমাইন উইথ দ্য হেল্প অফ ডিমাণ্ড এণ্ড ছাপ্লাই কাৰ্ভ। যেতিয়া এখন পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰ কৰক, আণ্ডাৰ দ্য পাৰফেক্ট কম্পিটিশ্যন দ্য প্ৰাইচ ডিটাৰমিনেশ্যন ডিটাৰমাইন, প্ৰাইচ ডিটাৰমিনেশ্যন দৰ নিৰ্ধাৰণ, ঠিক আছে। দুটা ৱৰ্ড আছে, ভালদৰে মন কৰা। মই বেছি ডিটেইলছত এইকাৰণে কৈছোঁ যাতে বুজিবলৈ সহজ হ'ব। প্ৰাইচ ডিটাৰমিনেশ্যন দৰ নিৰ্ধাৰণটো কি হয়, ডিটাৰমাইণ্ড নিৰ্ধাৰণ কৰা হয় উইথ দ্য হেল্প অফ ডিমাণ্ড এণ্ড ছাপ্লাই কাৰ্ভ। চাহিদা আৰু যোগান ৰেখাৰ সহায়ত পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ দৰ নিৰ্ধাৰণ কৰা হয়, ঠিক আছে। The interaction of demand and supply curve determine the equilibrium price under perfect competition. Interaction means কটাকটি কৰা। ডিমাণ্ড আৰু ছাপ্লাই কাৰ্ভে যোনটো বিন্দুতে কটাকটি কৰিব,
ইণ্টাৰেকশ্যন কৰিব, ছেট কৰিব, সেই বিন্দুটোতে কি হ'ব ভাৰসাম্য যোনটো দৰ সেই ভাৰসাম্য দৰটো প্ৰতিষ্ঠা হ'ব। আমি ইয়াত আলোচনা কৰিম ভাৰসাম্য দৰটোতে প্ৰাইচ ডিটাৰমিনেশ্যন হৈ যায়, ঠিক আছে। গতিকে এই যোনটো প্ৰাইচ ডিটাৰমিনেশ্যন বুলি কওঁ, সেই প্ৰাইচ ডিটাৰমিনেশ্যনটো হ'বলৈ হ'লে ডিমাণ্ড এণ্ড ছাপ্লাই কাৰ্ভৰ কি হ'ব লাগিব ইণ্টাৰেকশ্যন হ'ব লাগিব, কটাকটি কৰিব লাগিব, ঠিক আছে। আই হোপ এইখিলৈকে বুজি পাইছা। একৰ্ডিং টু দ্য ডিমাণ্ড ল, আমি যদি ডিমাণ্ডৰ লটো চাওঁ, এতিয়া ডিমাণ্ড ল ছাপ্লাই ল সকলোকে বুজোৱা হ'ল, ঠিক আছে। আৰু যদি যিখিনি নাইকিয়া সেইখিনি আমাৰ কোৰ্চত দিয়া হৈছে অলৰেডি। একৰ্ডিং টু দ্য ডিমাণ্ড ল, when price of a commodity decrease then demand increase। যেতিয়া এটা দ্ৰব্যৰ দৰটো কমি যায়, ডিমাণ্ড কাৰ্ভত কি পাইছিলোঁ, যেতিয়া এটা দ্ৰব্যৰ দৰটো কমি যায়, দৰটো কমি যোৱাৰ লগে লগে ডিমাণ্ডটো ইনক্ৰিজ হৈ যায়। তাৰ যদি মই এটা উদাহৰণ দিব বিচাৰিছোঁ তোমাক, মই আকৌ এখন বজাৰলৈ লৈ যাব বিচাৰিছোঁ, ঠিক আছে। যেতিয়া এখন চব্জি বজাৰলৈ বা লৈ যাব বিচাৰিছোঁ, ঠিক আছে। যেতিয়া আমাৰ কোনো এটা নতুন ছিজন আহে, ঠিক আছে, সেই ছিজনত যেতিয়া নতুনকৈ কিবা এটা পাচলি ওলায়, ঠিক আছে, সেই পাচলিটোৰ নতুনকৈ ওলোৱা ছিজনটোত তাৰ দৰটো কি হৈ থাকে বেছি হৈ থাকে, হয়নে, দৰ বহুত বেছি হৈ থাকে। আৰু আমি বহুত দৰ কাৰণে বেছি দাম কাৰণে সেই বস্তুটো কিনি আনি খাব নোৱাৰোঁ, ঠিক আছে। কিয় নোৱাৰোঁ, কাৰণ সেই বস্তুটোৰ দাম বেছি। এতিয়া চাবাচোন আমাৰ কেনেকুৱা ছিজনো আহে যিখন সময়ত আমাৰ আলুৰ দাম, পিঁয়াজৰ দাম, নহৰুৰ দাম বহুত বেছি হৈ থাকে। আৰু সেইখিনি সময়ত কি হয়, আগতে যিমান সৰহকৈ বস্তু কিনি আনিছিলোঁ আমি সিমান সৰহকৈ বস্তু কিনি আনিব নোৱাৰোঁ। মই মাৰ্কেটৰ কথাটো এইকাৰণেই কৈছোঁ কাৰণ এইটো প্ৰত্যেকখন ঘৰত চলি থকা এটা ঘটনা হয়। গতিকে তেনেধৰণে বস্তুটো তোমালোকে ক'লে মনত মানে ৰ'ব যে ডিমাণ্ড লটো মানে কি, যেতিয়া বস্তু এটাৰ দাম বাঢ়ি থাকে, বস্তুটোৰ দাম বাঢ়ি থকাৰ সময়ত আমি সেই বস্তুটোৰ কমকৈ ডিমাণ্ড কৰোঁ। কাৰণ সেই বস্তুটোৰ ডিমাণ্ড কমকৈ ডিমাণ্ড কিয় কৰোঁ, ডিমাণ্ড কেতিয়া সৃষ্টি হ'ব, যেতিয়া তোমাৰ সেই বস্তুটো কিনিবলৈ ইচ্ছা থাকিব। ছেকেণ্ড কথাটো, সেই বস্তুটো ক্ৰয় কৰিব পৰা ক্ষমতা থাকিব। যদি বস্তুটোৰ দামেই বেছি হয় তেতিয়াহ'লে আমাৰ ক্ৰয় ক্ষমতাটো কমি যাব, হয়নে নহয়। সেইকাৰণে যেতিয়া বস্তুৰ প্ৰাইচ বেছি থাকিব, প্ৰাইচ বেছি থকাৰ সময়ত ডিমাণ্ডটো কি হ'ব কম হ'ব। অন দ্য আদাৰ হেণ্ড, when price of a commodity increase, ঠিক আছে, অ'কে, price of a commodity increase then demand decrease। যেতিয়া প্ৰাইচ বাঢ়িব ডিমাণ্ড কমিব, আৰু অন্য হাতেদি প্ৰাইচ অফ এ কমডিটি যেতিয়া ডিক্ৰিজ হৈ যাব, যেতিয়া বস্তু এটাৰ যিটো প্ৰাইচ থাকিব সেই প্ৰাইচটো কমি যাব, তেতিয়া আমি বেছিকৈ কিনিম। আৰু কেতিয়াবা এনেকুৱা ছিজন হয় চব্জিৰ মাৰ্কেটখনলৈকে যদি মই আকৌ তোমালোকক লৈ যাওঁ, যেতিয়া বস্তুটো এভেইলেবল হৈ যায়, যে বস্তুৰ দাম কমি গৈছে, প্ৰত্যেকজন বিক্ৰেতাৰ ওচৰত সেই বস্তুখিনি আছে, যেতিয়া সেইখিনি থাকিব তেতিয়া তাৰ দামটো কি হৈ থাকিব কম থাকিব। আৰু কম থকাৰ কাৰণে আগতে যদি সেই বস্তুটো আমি 1 কেজি আনিছিলোঁ, দাম কম থকাৰ কাৰণে আমি 5 কেজিও আনিব পাৰোঁ। কাৰণ কিয় আনিব পাৰোঁ, কাৰণ সেই বস্তুটোৰ দামটো কম, ঠিক আছে। এইটো প্ৰত্যেকখন ঘৰতে হৈ থাকে। যেতিয়া এটা বস্তুৰ দৰ কম হৈ থাকে, when price of a commodity decrease then demand for this commodity is also increase। যেতিয়া প্ৰাইচটো কম হৈ থাকে ডিমাণ্ড ইনক্ৰিজ হয়। অন দ্য আদাৰ হেণ্ড, when price of a commodity increases, যেতিয়া সেই কমডিটিটোৰ প্ৰাইচটো ইনক্ৰিজ হৈ যাব, then demand for this commodity is also decrease। যেতিয়া সেই প্ৰাইচটো বাঢ়ি থাকিব, তাৰ প্ৰাইচটো বঢ়াৰ লগে লগে ডিমাণ্ডটো কমি যাব। এজ এ ৰিজাল্ট দ্য ডিমাণ্ড কাৰ্ভ ইজ ডাউনৱাৰ্ড শ্লোপিং। সেইকাৰণে ডিমাণ্ড কাৰ্ভডাল কি হয় ডাউনৱাৰ্ড শ্লোপিং হয়। এইফালে যদি মই কোৱান্টিটি ল'লোঁ, এইফালে যদি মই প্ৰাইচ ল'লোঁ, চোৱা যেতিয়া প্ৰাইচটো বেছি হৈ আছিলে তেতিয়া মই ইমানখিনি বস্তুহে কিনিব পাৰিছিলোঁ। কিন্তু যেতিয়া প্ৰাইচটো তললৈ আহিব তেতিয়া মই আগতকৈ কি কৰিম, বেছিকৈ বস্তু কিনিব পাৰিম। আৰু সেইকাৰণে ডিমাণ্ড কাৰ্ভডাল সদায় কি হয় ডাউনৱাৰ্ড শ্লোপিং হয়, তললৈ ঢাল খোৱা হয়, ঠিক আছে। এইটো সোঁফালৰ পৰা লৈ এইটো ঢাল খোৱা হয়, ঠিক আছে। এইটো হৈছে আমাৰ ডিমাণ্ড কাৰ্ভৰ কথা। ঠিক তেনেধৰণে আমি ছাপ্লাই লটোত কি পাইছিলোঁ, একৰ্ডিং টু দ্য ছাপ্লাই ল, when price of a commodity increase then supply increases। on the other hand, when price of a commodity decrease then supply is decrease। as a result supply curve is upward rising। supply কাৰ্ভডাল কিন্তু তেনেকুৱা নহয়, এইফালে প্ৰাইচ আছে আৰু এইফালে কোৱান্টিটি আছে, আৰু ইয়াৰ কাৰ্ভডাল ওপৰলৈ যাব। এতিয়া চোৱা যেতিয়া প্ৰাইচটো কমি থাকিব, প্ৰাইচটো কমাৰ কাৰণে ছাপ্লাই কমিব, আৰু যেতিয়া প্ৰাইচ বাঢ়িব তেতিয়া ছাপ্লাই বাঢ়িবলৈ আৰম্ভ কৰিব, ঠিক আছে। গতিকে এইটো হৈছে দুইটা বিপৰীতমুখী সম্বন্ধ। যদি ডিমাণ্ড কাৰ্ভ চাইছোঁ ডাউনৱাৰ্ড শ্লোপিং, আৰু যদি এইটো হৈছে ডিমাণ্ড কাৰ্ভ আৰু এইটো হৈছে ছাপ্লাই কাৰ্ভ। ছাপ্লাই কাৰ্ভডাল কি হৈছে
আমি দেখিছোঁ supply curve ডাল it is upward rising and demand curve is downward sloping ঠিক আছে হেতু সদায় মনত ৰাখিবা supply curve is always upward rising on the other hand demand curve is always downward sloping so when the interaction of demand and supply যেতিয়া সেই demand curve and supply curve দুইটাই কটাকটি কৰিব সেই বিন্দুটোত কি হ'ব এটা ইকুইলিব্ৰিয়াম প্ৰাইস অৰ্থাৎ ভাৰসাম্য দৰটা নিৰ্ধাৰণ হ'ব যোনটো ভাৰসাম্য দৰটোতে আমি ইয়াৰ দৰ প্ৰতিষ্ঠা কৰিব পাৰিম তাৰ কাৰণে এখন টেবুল লৈ লৈছো সোৱা টেবুলখন লৈ ললে মই ভাবো তোমালোকৰ সকলোৰে বেছি ভাল হ'ব so the concept is explained with the help of following table এখন টেবুল লোৱা হৈছে so in the above table shows that when price of the commodity is Rs10 যেতিয়া price of the commodity to কি আছিল 10 আছিল then quantity demand is 1000 when price of the quantity decrease 10 to 8 then quantity demand is also increased 1000 to 2000 again when price of the commodity decrease 8 to 6 then quantity demand is also increased 2000 to 3000 when price of the commodity decrease 6 to 4 then quantity demand is also increased 3000 to 4000 again when price of the commodity decrease 4 to 2 then quantity demand is also increased 4000 to 5000 so in this table we see that when the price of the commodity decrease then quantity demand is also increase এই টেবুল খনৰ পৰা আমি কি বুজিলো প্ৰথম পাৰ্টটোত যেতিয়া বস্তুৰ দাম কমি যাব বস্তুৰ দাম কমি যোৱাৰ লগে লগে বস্তুৰ ডিমান্ড দ্যাট মিন্স চাহিদাটো বাঢ়ি যাব এটো হৈছে ডিমান্ডৰ কথা হে একেখিনি কথাকে যদি মই সাপ্লাই সাইডলৈ চাও এটো হৈছে কোয়ান্টিটি সাপ্লাই এটো হৈছে কোয়ান্টিটি ডিমান্ড when price of the commodity is 10 then quantity supply is 5000 when price of the commodity decrease 10 to 8 then quantity supply is 5000 to 4000 decrease when price of the commodity decrease 8 to 6 then quantity supply is also decrease 4000 to 3000 when price decrease 6 to 4 then quantity supply is also decrease 3000 to 2000 when price of the commodity decrease to 4 to 2 then quantity supply is also decrease 2000 to 1000 গটিকে আমি এই দুটাত কি দেখিলো যিমানে প্রাইস কমিছে হিমানে আমাৰ কোয়ান্টিটি সাপ্লাইটো কি হৈছে কমি আহিছে ঠিক আছে গটে এই কনসেপ্টটোকে আমি এখন ডায়াগ্ৰামৰ সহায়ত দেখাম কিন্তু তাত কৈ এই দুইটা যদি আমি চাও টেবুলখনত এই 6 নম্বৰ ইউনিটটো এনেকুৱা এটা ইউনিট হয় যোনটো ইউনিটত ডিমান্ড আৰু সাপ্লাই দুইটাই সমান হৈছে হেতু হৈছে 3000 ঠিক আছে আৰু এই 3000 টোৱে হৈছে ভাৰসাম্য যেটো দৰ 6 টোৱে হৈছে ভাৰসাম্য দৰ যোনটো ডিমান্ড আৰু সাপ্লাই দুইটা সমান হৈছে গতিকে ইয়াক আমি এনে ধৰণে লিখিব পাৰো ইয়াত দিয়া হৈছে ডিমান্ডৰ কথাটো মই সমুকৈ দিছিলো so when price of the commodity is Rs10 then quantity demand 1000 when price decrease 10 to 2 then quantity demand is also increased 1000 to 5000 on the other hand when price of the commodity is 10 then quantity supply is 5000 but when price decrease then quantity supply is also decreased from 5000 to 1000 tar mane jimane price komibo himane quantity supply to komi jabo but at the point 6 point to loisa at the price 6 the quantity demand and quantity supply is equal so this is the equilibrium price level where equilibrium price 6 and equilibrium quantity is 3000 আৰু এই টেবুলখনত আমি এটা পইণ্ট পাইছো যোনটো প্ৰাইস 6 আছিল আৰু সেই প্ৰাইস 6 থকাৰ সময়ত কোয়ান্টিটি ডিমান্ড এন্ড কোয়ান্টিটি সাপ্লাই দুইটা ইকুৱেল হৈছিল আৰু সেইটোৱে আমি কও ইকুইলিব্ৰিয়াম প্ৰাইস so this is the equilibrium level of price এইটোৱে equilibrium levelৰ দৰ হয় ঠিক আছে the concept is shown with the help of following diagram এই concept এটা diagramৰ সহায়ত দেখুৱা হৈছে so in the above diagram সদায় লিখি লবা where o axis represent the quantity and o axis represent the price
আৰু এটা কথা কৈছোঁ ফাৰ্ষ্টতে আকৌ এবাৰ কৈছোঁ তোমালোকক যেতিয়া ইকনমিক্সৰ এটা ডায়েগ্ৰাম তোমালোকে ড্ৰ কৰিবা এইটো এটা ধৰি লৈছোঁ ডায়েগ্ৰাম হয় এফালে আমি এক্স লিখোঁ এফালে ৱাই লিখোঁ হয়নে যদি তোমালোকে পৰীক্ষাত এনেধৰণে ডায়েগ্ৰাম এটা লিখি থৈ আহা এক্স আৰু এক্স অক্ষ ৱাই অক্ষই কি বুজাইছে সেইটো নিলিখা তেতিয়া কিন্তু তোমাৰ ডায়েগ্ৰামটো ভুল হ'ব কাৰণ আমি ডায়েগ্ৰামটো কিয় ড্ৰ কৰিছোঁ আমি ডায়েগ্ৰামটো এইকাৰণেই ড্ৰ কৰিবলৈ বিচাৰিছোঁ যে আমি প্ৰাইচ আৰু কোৱান্টিটিৰ মাজৰ যোনটো ৰিলেশ্যন সেই ৰিলেশ্যনটো এই ডায়েগ্ৰামটো থ্ৰুৱেদি বুজাব বিচাৰিছোঁ গতিকে কোনটো অক্ষই কি বুজাইছে এই কথাটো যদি আমি মেনশ্যন নকৰোঁ তেতিয়াহ'লে ডায়েগ্ৰামটো ভুল হ'ব ঠিক আছে কেনেকৈ গম পাব যে ক'ত কি বহাইছা তুমি ক'ৰ পৰা কোনটো বস্তু আনিছা কোনটোৱে কি বুজাইছে আৰু সেইকাৰণে সদায় অ' এক্স অক্ষই কি বুজায় অ' ৱাই অক্ষই কি বুজায় সেইটো লিখিবই লাগিব তেতিয়াহে তোমাৰ ডায়েগ্ৰাম কাৰেক্ট হ'ব ঠিক আছে So, y-axis measures the price of the commodity and y-axis measures the quantity. Here, DD is the demand curve. Here, D and D curve lekhisane. DD is the demand curve and SS is the supply curve. So, E is the point. A diagram tour is the equilibrium point. Eto equilibrium point is where DD and SS intersect each other. Jot DD mane demand curve and SS means supply curve intersect each other দুইটা এটা আনটো কটাকটি কৰিছো এই বিন্দুটো এনেকুৱা এটা বিন্দু হয় যোনটো বিন্দু ডিমান্ড আৰু সাপ্লাই দুইটাই কটাকটি কৰিছে সো is the point where demand and supply curve intersect each other এটাই আনডলক কটাকটি কৰিছে সো at this equilibrium point equilibrium price is OP আৰু সেই পইণ্টত equilibrium price is OP and equilibrium quantity is OM আৰু সেই পইণ্টত ই যোনটো পইণ্ট হয় এই পইণ্টত আমি যদি যেহেতু আমি ডিটাৰমাইন কি কৰিব বিচাৰিছোঁ প্ৰাইচটো হয়নে আৰু ইয়াৰ equilibrium price is OP is the equilibrium price and equilibrium quantity is OM So, from the above analysis, it is clear that the price determination under perfect competition is if when demand and supply equal. যেতিয়া কেতিয়া এচিভ হ'ব যে যোনটো প্ৰাইচ ডিটাৰমিনেশ্যনটো হ'ব পাৰফেক্ট কম্পিটিশ্যনত যেতিয়া ডিমাণ্ড আৰু ছাপ্লাই কাৰ্ভটো ইকুৱেল হ'ব গতিকে আমি ওপৰত যিমানখিনি এনালাইচিছ পালোঁ এই বৰ্ণনাটোৰ পৰা আমি এটাই বুজিলোঁ যে এখন পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ ভাৰসাম্য দৰটো সেই বিন্দুতহে উপনীত হ'ব যোনটো বিন্দুত যোগান ৰেখা আৰু চাহিদা ৰেখাৰ সমান হ'ব ডেট এই চিত্ৰটোত ই বিন্দুটোত যেহেতু সমান হৈছে গতিকে ই বিন্দুটোত ইয়াত যদি তোমাক ভাৰসাম্য দৰ কিমান বুলি সোধে তেতিয়া ভাৰসাম্য দৰ হ'ব OP আৰু ভাৰসাম্য বস্তুৰ যিটো পৰিমাণ আৰু সেই পৰিমাণটো হ'ব OM ঠিক আছে এনেধৰণে তোমালোকে ইকনমিক্সটো বুজিবা এটো নহয় যে যেতিয়া লাইন এটা পঢ়িবা তাৰ অসমীয়া মিনিংটো যদি তোমালোকে জানিব বিচাৰিছা প্ৰথম আৰম্ভণি তেনে ধৰণে পঢ়িবা যেটো লাইনটো পঢ়িবা তাৰ অসমীয়া মিনিংটো কি হ'ব পাৰে সেই টপিকটোৰ যোনখন পিকচাৰ সেই পুটে পিকচাৰখন মনলৈ আনি লবা তেনে ধৰণে যদি পঢ়া তেতিয়া হলে কোনো কাৰণতে টান হ'ব নোৱাৰে আৰু যিখিনি অলৰেডি ভাবিছা যে অসমীয়া মিডিয়ামত পঢ়িম তেওঁলোকৰ কোনো প্ৰবলেম নাই ধুনীয়াকৈ তোমালোকে পঢ়ি যাব পাৰিবা আৰু যিখিনিয়ে ভয় কৰি আছে কাৰণ বহুত ষ্টুডেণ্টৰ মেক্সিমাম ডেইলি মোলে এটাই মেছেজ আহে যে ইকনমিক্সৰ মই ইংলিছত লিখিবলৈ মোৰ ভয় লাগিছে বা মোৰ ইংলিছত লিখিলে কিবা প্ৰবলেম হ'ব নি মোৰ মাৰ্কস কমি যাব নি মোৰ হায়াৰ সেকেন্ডাৰীত ভাল পাৰ্সেন্টেজ আছিলে আৰু এতিয়া মোৰ যদি কমি যায় কিবা প্ৰবলেম হ'ব নি গতে তোমালোকৰ যিখিনি তেনে ধৰণৰ মেছেজ আহিছে সেই মেছেজবিলাকৰ ওপৰত বেছ কৰি পেলাই আজিৰ ভিডিঅটো মই লৈ আনিছোঁ যাতে তোমালোকে কনসেপ্টখিনি বুজি পোৱা যে যদি পঢ়া প্ৰেক্টিছ কৰা কষ্ট কৰিব লাগিব অকমান তেতিয়া তোমালোকে পাৰ্সেন্টেজ কমাৰ কোনো কথা নাই শুদ্ধ হ'লে মাৰ্কস পাবাই ঠিক আছে আজিলে ভিডিঅটো ইমানেই ধন্যবাদ